ৰা, তুমি ক'ত আছা? সোনকালে আহা, মোৰ তোমালৈ বহুত মনত পৰি আছে, তুমি সোনকালে আহা। ল'ৰাটো আজি 3 দিন 4 দিন হ'ল একোকে খোৱা নাই, ইমান তামাম জ্বৰ উঠিছে, ডক্টৰ তালৈ নি দেখাওঁতেও ভাল পোৱা নাই, খালি মা লাগে মা লাগে মা লাগে, পাপা মা ক'ত, মাক আনি দিয়া এনেকৈ কৈছোঁ। মই এতিয়া কি কৰিম কোৱাচোন, তুমি ইমান ডাঙৰ এটা ভুল কৰিলা, মই ভবাই নাছিলোঁ তুমি এনেকুৱা এটা ভুল কৰিবা বুলি। নহ'বা কেতিয়াবাই মই তোমাক ঘৰত পঠিয়াই দিলোঁ হয়। মই বোলো দে, কোন ছোৱালীয়ে কোন বোৱাৰীয়ে ল'ৰাক ভাল নাপায়, এনে টাইম পাছৰ কাৰণে ভাল পাইছে। হ'ব দে, মোৰ মাইকীয়ে এনেকুৱা এটা ভুল নকৰে, নেযায় সেই ল'ৰাটোলৈ পলাই। মই সেইবুলিয়ে ভাবিছিলোঁ, তুমি যে তালৈ যে সঁচাই পলাই যাবা মই সেইটো ভবাই নাছিলোঁ, গম পাইছানে? এতিয়া মানুহবিলাকে মোকে দুখী আছে, মই কি কৰিম কোৱাচোন, ক'লে যাম? তুমি সোনকালে গুচি আহা, মই তোমালৈ বাট চাই আছোঁ। মানুহ মতটোৱে ভুল হয়, তুমি ভুল ভুল কৰিছা বুলি মই ভাবিছোঁ, কিন্তু কপালতে আছে বুলি মই ভাবিছোঁ আৰু, গম পাইছা? সেইটো কাৰণে তুমি সোনকালে গুচি আহা, মই তোমালৈ বাট চাই আছোঁ। আৰু তোমালোকৰ ঘৰৰ অৱস্থা তুমি কিবা গম পোৱানে? তোমাৰ মায়ে তোমাক কিমান কৈছিলে যে আ এনেকুৱা এটা ভুল নকৰিবি, ল'ৰা পোৱালি এটা আছে, ল'ৰাটো মুখলৈ চাবি, তই এনেকুৱা এটা ভুল নকৰিবি, তোৰ যদি যোৱাৰ লগত থাকি ভাল লাগে নাই তই ঘৰলৈ আই গুচি আহ গুচি আহ। কিয় তুমি এনেকুৱা এটা ভুল কৰিলা? আজি তোমাৰ ভুলত এই অকণমানি পোৱালিটোৱে কি অপৰাধ কৰিছিলে? সেই ল'ৰাটোক কিয় তুমি শাস্তি দিছা? সি কি বুজা, এতিয়া তাৰ বুজা শক্তি কিবা হৈছেনে? সি ভাত পানী এৰি দিছে মৌ মৌ অৱস্থা ল'ৰাটো, আজি মৰিলে তোমাৰ কাৰণে মৰিব চাবা, কিন্তু সেই দায়িত্ব তোমাৰ ওপৰতহে পৰিব, কিন্তু তুমি সোনকালে গুচি আহা। আৰু তুমি জানানে তোমালোকৰ ঘৰত তোমাৰ মা দেউতা কি অৱস্থা হৈছে? তোমাৰ দেউতাই ফাঁচি লাগি মৰিবলৈ ধৰিছিলে, গোটেই গাঁও মানুহে গৈ বচালে। এতিয়া তোমাৰ দেউতা ঘৰত অৱস্থা একেবাৰে বেয়া, ভাত পানী চব এৰি দিলে তোমাৰ দেউতাই, একেবাৰে এৰি দিলে, বিচনাতে শুই আছে এনি টাইম, মৌ মৌ অৱস্থা। তোমাৰ মায়ে ফোন কৰি কৰি কৈছে এইটো সপ্তাহ ভিতৰতে দেউতা ঢুকাব যোৱা, খালি মোৰ আই ক'ত, মোৰ আই ক'ত, মোৰ আইক লাগে সেই বুলি কৈছে। তুমি সোনকালে যোৱাই মোৰ আইক ফোন এটা কৰিবলৈ দিয়া, মই তাইৰ মাত খোৱা শুনিবলৈ মোৰ মনত পৰি আছে। সেইকাৰণে তুমি এটা কাম কৰা, তুমি ঘৰলৈ যেনে তেনে ফোন এটা কৰি কোৱা, মায়ে মই এই ল'ৰাটোৰ লগত মই পলাই গুচি আহিলোঁ, মই সুখত, মই ভালে আছোঁ, তহঁতি কান্দা কোটা নকৰিবি, তহঁতি ভালে কুশলে থাক বুলি ফোন এটা কৰা। তুমি এইটো ক'ব নালাগে যে মই ক'ত আছোঁ, সেই জেগাটোকে নামো ক'ব নালাগে, তুমি খালি ফোন এটা কৰি মাহঁতক কোৱা, মায়ে মই ভালে কুশলে আছোঁ, মোৰ কথা তহঁতি চিন্তা নকৰিবি। তেতিয়া মানুহখিনি ভয় ভাৱটো নাইকিয়া হ'ব, নহ'বা আমি ভয় খাই আছোঁ, ক'ত লোৱা কি কথা, তোমাক যদি মাৰি পেলাই কাটিয়েই পেলালে ক'ৰবাত বেছিয়েই দিলে, আমি ভয় খাই আছোঁ। সেইকাৰণে ঘৰলৈ তুমি ফোন এটা কৰা, বুজিছা? তোমাৰ মই হাত জুৰি কৰি কৈছোঁ, তুমি ঘৰলৈ ফোন এটা কৰা। আৰু এই কিৰণ, তোকো মই কৈছোঁ, তই ৰাখিছ, তাইক ভালে কুশলে ৰাখিবি, গম পাইছ? কিন্তু তই সিহঁতৰ মাৰ ঘৰলৈ ফোন এটা কৰিবলৈ তাইক মোবাইলটো দিবি, সিহঁতৰ মাৰ ঘৰলৈ ফোন এটা কৰি কথাটো জনাবি যে আমি ভালে কুশলে আছোঁ, আপোনালোকে চিন্তা নকৰিব, আমি ভালে কুশলে আছোঁ। তুমি ফোন এটা সঁচাই কৰিবা দেই, মই তোমাক হাত জুৰি কৰি কৈছোঁ, তুমি মোলৈ, মইতো তোমাক কেতিয়াও জীৱনত পাহৰিব নোৱাৰোঁ, সদায় তুমি মোৰ অন্তৰতে থাকিবা। তুমি যদি পাহৰিছা মোক পাহৰা, মোলৈ যদি আহিবলৈ মন নাই তোমাৰ, তুমি কিৰণৰ লগতে থাকা, কিন্তু ঘৰলৈ তুমি ফোন এটা কৰা, বুজিছা? নহ'বা তোমাৰ মা দেউতাক তুমি দেখা নাপাবা, মই সঁচাই কৈছোঁ, পিছত কান্দিবা যে মই কি ভুল কৰিলোঁ, মই কি ভুল কৰিলোঁ। মই ৰাখিছোঁ এতিয়া। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।